জয়গুৰু শংকৰ ইউটিউব চেনেলৰ সমস্ত দৰ্শক আৰু শ্ৰোতাক আমাৰ শতকোটি প্ৰণাম জনাই সমস্ত কৃপালু বাপাই সমস্তক আমি সেৱা জনাই আমি চলাই অহা ভাগৱত পাঠ আৰু ব্যাখ্যাৰ আজি কুন্তীৰ শ্ৰীকৃষ্ণ স্তুতিৰ পৰা আমি আৰম্ভ কৰিব বিচাৰিছোঁ। কুন্তীৰ শ্ৰীকৃষ্ণ স্তুতি চলিবাক শান্ত কৃষ্ণ কুন্তি হে নজানি হলুতক মুখে দুখে বুলি লন্ত বাণী হে কৃষ্ণ কৃষ্ণ বাপ কৰো প্ৰণিপাত পৰম ঈশ্বৰ তুমি জানিলো সাক্ষাৎ জগতৰ ঈশ্বৰ ভগৱন্ত কৃষ্ণ পাণ্ডৱৰ মাতৃ কুন্তীয়ে তেওঁ হস্তিনাপুৰ এৰি নিজৰ ৰাজ্য দ্বাৰকালে বুলি যেতিয়া তেওঁ চাটলি ওলালে তেতিয়া তেওঁ দুই অস্ত্ৰে দুই চক্ষুৰে অস্ত্ৰৰ বন্যা বোৱাই জগতৰ শ্ৰীহৰি কৃষ্ণক কৃষ্ণ কৃষ্ণ ধ্বনিৰে পণিপাত কৰিলে আৰু ক'লে যে তুমিয়েই জগতৰ সাক্ষাৎ পৰম ঈশ্বৰ এই কথাটো মই জানিছোঁ। হে দৈব কী নন্দন নন্দ কুমাৰ গোবিন্দ অ নম নম মুকুন্দ ৰণয় ৰবিন্দ ভগৱান কৃষ্ণ দৈৱকীৰ পুত্ৰ নন্দৰ কুমাৰ আৰু তেওঁৰ পৰম প্ৰসিদ্ধ নাম হ'ল গোবিন্দ। সেইবাবেই সমস্তকে মুক্তিদাতা তেওঁ মুকুন্দ। এই মুখ্যৰ গৰাকীজনৰ চৰণত নমো নমো বুলি মাতা কুন্তীয়ে প্ৰণাম জনাইছে। হে নমো নাভি পংকজ কজমালা ধার অ নমো নেত্র পংকজ কজ পাওজা অর্থাৎ হে নাভি পংকজ সদৃশ হে সমস্ত দেহৰ কলেৱৰী সমস্ত দেহৰ সৌন্দৰ্যই পদুম সদৃশ মই তোমাৰ পদুম নেত্ৰ মই তোমাৰ পদ্ম সদৃশ লাতুল চৰণক মই প্ৰণাম কৰিছোঁ। হে নমো ভকত ৰাচিত বিত্ৰ অধিষ্ঠাতা অ দুৰ্গতি তাৰক মোৰ তুমি পিতা মাতা ভকতৰ চিত্ত অৰ্থাৎ মনৰ পবিত্ৰ অৱস্থাত
পৰম সম্পদ অৰ্থাৎ বিত্ত হিচাপে তুমিয়েই অধিষ্ঠান হৈ থাকা, তুমিয়েই বাস কৰি থাকা। হে ভকতৰ চিত্ত আৰু বিত্ত বুদ্ধিত অধিষ্ঠান হৈ থকা পৰম সম্পদ স্বৰূপ, সমস্ত দুৰ্গতিৰ নাশক হে পৰমেশ্বৰ, তুমি মোৰ পিতা, তুমি মোৰ মাতা। এ বিষ বহ্নি ৰাক্ষস দুৰ্ঘুৰ বনবাস, আজি অচথা আমাৰ স্তত যাওঁ হবে না। অৰ্থাৎ বিষৰ জুইস্বৰূপ ৰাক্ষসৰ দুৰ্ঘুৰ সংকটত বনবাসত থাকোঁতেও তুমি আমাক ৰক্ষা কৰিছিলা, আৰু আজি অশ্বস্তমা ৰস্তৰ পাহাৰত আমি সমস্ত পাণ্ডৱ বুলি যেন নাশ হৈছিলোঁ। হে নানা বিপদত পুত্ৰমে আশা ৰাখি অচতকে শিশুক যেন ঢাকি থাকে পাখি, অকেৱলে ৰাখিলা মাত্ৰ সিটো দৈৱ কি কজানিলো মোতে সে স্নেহ মাতিটো অধিক। মাতা কোন কিয়ে সমন্ধত যদিও তেওঁ কৃষ্ণৰ পেশীয়ে হয়, কৃষ্ণৰ পৰম মংগলময়, কৃষ্ণৰ লীলাময়, তেওঁ সৰ্বগুণ সম্পন্ন, তেওঁ পৰম পুৰুষ, তেওঁ পুৰাতন পুৰুষ, সনাতন পুৰুষ। এই কথা তেওঁ যেতিয়া প্ৰতিটো বিপদতেই তেওঁ আহি দেখা দিয়ে, তেওঁ আহি বিপদ দূৰ কৰে। কুন্তী আৰু তেওঁ পুত্ৰসকলক যিদৰে চতক পুখিয়ে নিজৰ পোৱালিকেইটাক পাখিৰ তলত লুকুৱাই ৰাখে, জগতৰ শ্ৰীহৰি কৃষ্ণয়ো পঞ্চ পাণ্ডৱক যেন তেওঁ নিজৰ কৃপাৰ ফলত সদায় অধীন কৰি সদায় বিপদৰ পৰা মুক্ত কৰি ৰাখিছিলে। আৰু সেইটো কাৰণে কৈছে যে মাতৃ হিচাপে তোমাৰ দৈৱকীত যিমান মৰম আৰু যিমান স্নেহ, তোমাৰ পেহী হিচাপে মোৰ প্ৰতি তোমাৰ মৰম আৰু স্নেহ তাতকৈ বেছি। অ সেহি সেহিয়া পদয়া মাৰয় ভীম অ তোমাক দেখিবে পাওঁ যিটো আপদ। আৰু কৃষ্ণ মাতা কুন্তীয়ে ভিক্ষা কৰিছে যেন এটা ডাঙৰ বৰ, হে শ্ৰীহৰি, হে জগতৰ ঈশ্বৰ কৃষ্ণ, মোক সেইবিলাক আপদ তুমি উপহাৰ হিচাপে দান কৰিবা, যিবিলাক আপদ আহিলে মই তোমাৰ ৰাতুল চৰণ। অ শ্ৰী ভুলে ভুলে মন কৰে নানা কাম, সম্পদ তন পাৰে লৈ বাকতাৰণা, এ জগতৰে আত্মায়ন্ত জামি মহাহৰি, নিজ ৰূপে আশাহাই খাতে অবতৰী। অৰ্থাৎ শ্ৰী হৈ যদি ধন সম্পদ উচ্চিত বিভূতি যদি হয় তেতিয়াহ'লে কি হ'ব, মনেৰে সংকল্প বিকল্প বিভিন্ন ধৰ্মৰ কৰ্মৰ বন্ধনৰ ফালে আমাৰ মনটো ঠাল খাই যাব। সেই সম্পদস্বৰূপ বন্ধনত তোমাৰ নাম নবুলি আমাৰ মনতেই নবুলি হে জগতৰ আত্মা অন্তৰ্যামী হে মহাহৰি, তুমি নিজ ৰূপে সাক্ষাৎ অৱতাৰ ধাৰণ কৰি তুমি আছা, তোমাক আমি কেনেকৈ পাব পাৰোঁ আমাৰ মনৰ ভাৱ তুমি জানা। অ কেহু বোলে বংশ বিস্তাৰিবা যাদৱ, অ কেহু বোলে কীৰ্তি বহাই বাহা পাণ্ডৱ। কোনোৱে কৈছে তুমি অৱতাৰ লৈ যাদৱসকলৰ তুমি বংশ বৃদ্ধি কৰিবা, আৰু কোনোৱে কয় তুমি অৱতাৰ লৈছা তোমাৰ ভকতস্বৰূপ সেৱকস্বৰূপ এই পাণ্ডৱসকলৰ যশ গুণ বৃদ্ধি কৰিবৰ কাৰণে। এ কেহু বোলে ভূমি ভাৰ
বিবাকপতি ও কৈ নানাহে তুজাৰ যেন লৈমতি। আৰু কোনোৱে কয় তুমি এই ভূমিভাগ হৰণ কৰিবৰ কাৰণে অৱতাৰ লৈছা। যেতিয়া এই ভূমিভাগত অধৰ্মৰ অন্যায়ৰ সম্পূৰ্ণৰূপে পয়োভৰ হয় তেতিয়া তুমি সেইবিলাকক নাইকিয়া কৰিবৰ কাৰণে, সেইবিলাকক নিৰ্যাণ কৰিবৰ কাৰণে, অধৰ্মক নাশ কৰি ধৰ্মক সংস্থাপন কৰি তোমাৰ পৰম পবিত্ৰ ভকতসকলক তুমি ৰক্ষা কৰিবৰ কাৰণে তুমি অৱতাৰ লোৱা বুলি কোনো কোনোৱে কয়। এই কাম্য কৰ্ম কৰি মৰে যত মোহমতি অভৈলা হাবে কত তাক নিস্তাৰি বেপতি। মনৰ আশাত মায়াৰ বান্ধ, যিকোনো ধৰণৰ কৰ্ম কৰি ঈশ্বৰ স্বৰূপ তোমাক পিঠি দি কৰ্মৰ পাছে পাছে দৌৰি ফুৰাসকলক তুমি নিষ্ঠা কৰিবৰ কাৰণে, উদ্ধাৰ কৰিবৰ কাৰণে তুমি নিষ্কাম ঈশ্বৰজন তুমি অৱতাৰ হৈছা। হে অনন্ত চৰিত্ৰ কথা কৰিব প্ৰচাৰ, অশ্ৰৱণ কীৰ্তন কৰি তৰুক সংসাৰ। তোমাৰ অনন্ত চৰিত্ৰৰ কথা তুমি প্ৰচাৰ কৰিবৰ কাৰণেই তুমি মানৱ ৰূপেৰে তুমি অৱতাৰ বুলি দেখুৱাইছা। শ্ৰৱণ কীৰ্তন কৰি জগতৰ সকলোৱেই মানৱেই যাতে এই সংসাৰ সাগৰখন, ভৱসাগৰখনৰ পৰা পাৰ হৈ যাব। এই মহাজ্ঞানীগণে বোলে হেন সেতু গুটি অজানো জগতকে দিবা ইবাৰ মুকুতি। এ ভৈলা হাবিদি তয়াসি আপুনি ঈশ্বৰে ও তোমাকে সে নজানিকো মতি নৰমৰে। মহাজ্ঞানীসকলে এই যুগুতিকে দিছে, এই কথাটি কৈছে যে তোমাৰ অনন্ত চৰিত্ৰ কথা প্ৰচাৰ কৰিবৰ কাৰণে তুমি কৃষ্ণৰূপে অৱতাৰ লৈছা আৰু তোমাৰ এই অনন্ত লীলাৰ শ্ৰৱণ কীৰ্তন কৰি সকলোৱে এই ভৱ সংসাৰৰ পৰা মুক্তি পাব। এই উদ্দেশ্যেই তুমি ঈশ্বৰ হিচাপে তুমি অৱতৰণ কৰিছা, অৱতাৰ গ্ৰহণ কৰিছা। হে ৰাম ভৈলা হাবিদি তয়াসি আপুনি ঈশ্বৰে ও তোমাকে সে নজানিকো মতি নৰমৰে। তুমি ঈশ্বৰ হিচাপে তুমি বিদিত হৈছা, তুমি জনাজাত হৈছা আৰু মলমতি কুমতি মনুষ্যই তোমাক মানি পেলাই সমস্তখিনি অজ্ঞান আন্ধাৰত মৃত পাই গৈছে। এ শূন্য গাৱৈ স্মৰৈ যিটো তোমাৰ কথা ক আনে কৰে কীৰ্তন প সংসেতা সম্বাক অচিৰকালতে পাৱ তোমাৰ চৰণ আউৰ দুনাই নাহি তাৰ জনম মৰণ। তোমাৰ গুণ কীৰ্তন যি কৰে, তোমাক যি ঈশ্বৰ বুলি ভজনা কৰে, তোমাৰ কথা যি শ্ৰৱণ কৰে, সেইসকলে অতি সোনকালেই তোমাৰ চৰণৰ স্থান পায় আৰু সেইসকল জন্ম মৃত্যুৰ আয়াজতৰ মায়াজালৰ মাজত কোনোদিন বন্দী হৈ তেওঁলোকক তুমি সৎগতি প্ৰদান কৰা। অ তুমি এৰিলা তই আমি মৃত কপৰাই অনুগৈলে যাদৱ বংশ মৰে সমুদায়। তুমি আমাক এৰি যাবলৈ ওলালত আমি প্ৰত্যেকেই মৃত পাই হৈছোঁ আৰু তুমি যদি তোমাৰ দ্বাৰকালে ঘূৰি নোযোৱা তেতিয়াহ'লে যাদৱ বংশ সম্বন্ধে মৃত্যু হ'ব।
একো বুলি পাক মই নপাৰো সম্পত্তি ও যেন লাগে কৰা দেৱ ও গতিৰ গতি হে ও গতিৰ গতি হে জগতৰ ঈশ্বৰ মই তোমাক কি বুলি কম মই তোমাৰ সেৱক তোমাৰ যি ইচ্ছা সেই ইচ্ছাই ইচ্ছাৰে তুমি তোমাৰ কৰ্ম কৰা মোক তোমাৰ চৰণত ঠাই দিয়া মাত্ৰ এ তোমাক দেখিবে নপাওঁ ইহে মোৰ খেদ ও যাদৱ পাণ্ডৱ বংশ কৰা স্নেহ আছে যাদৱ আৰু পাণ্ডৱ বংশৰ মাজত তোমাৰ এই গুণৰ কাৰণে আমাৰ যি স্নেহ আৰু প্ৰীতি সমস্তজনৰ হৃদয়ত পাণ খাইছে হে জগতৰ ঈশ্বৰ তুমি আমাৰ মাজত থকা এই স্নেহস্বৰূপ মায়াৰ যি বন্ধন এই মায়াকো তুমি দূৰ কৰি দিয়া হে আন দেৱ ধৰ্ম তন যাওক মোৰ মতি অ তোমাত কৰ দেৱতাৰ ধৰ্মত মোৰ যাতে ৰতি নহয় মোৰ যাতে প্ৰীতি নহয় কেৱল তোমাৰ চৰণত কেৱল তোমাৰ উপাসনাতেই যাতে সদায় মোৰ মনটো নিৰন্তৰ পাণ খাই থাকে তুমি মোক সেই কিবা কৰা অ যেন যাজি গংগা কণী ৰুদ্ধ কৰ যদি অ সাগৰত পৰয়ত তুমি কৰুণাৰ সাগৰ মই এই সংসাৰস্বৰূপ কৰুণাৰ সাগৰৰ মাজত মই যেন এটা মণিপুটি মই যেন এটা জাজি হে জগতৰ ঈশ্বৰ তোমাৰ কৃপা সদায় অনন্তকাল প্ৰবাহিত হৈ সমুদ্ৰত পৰিবই গতিকে তোমাৰ কৃপাৰ পৰশ তুমি মোক দান কৰা এ সেহি মতে বিহি কোন গণি মোৰ মন ও সদায় স্মৰক মাত্ৰ তোমাৰ চৰণ সেইবাবে মই মোৰ বিপদ বিঘিনিবিলাককো মই কোনোদিন গুৰুত্ব নিদি মই যাতে সদায় তোমাৰ চৰণ কৰিব পাৰোঁ তোমাৰ ৰাতুল চৰণ যাতে মই চিন্তা কৰিব পাৰোঁ তুমি মোক সেই কৃপা কৰা অ ইহি মতে কৰন্তয়ক স্তুতি নতি অ মনে উপজি লয়াসি সপ্ৰেম ভকতি এই মতেই জগতৰ ঈশ্বৰ কৃষ্ণক মাতা কুন্দীয়ে অনেকভাৱেৰে প্ৰতিশ্ৰুতি কৰিছে অন্য উপায়েৰে আৰু তেওঁক স্তুতি কৰি কৰি তেওঁ সপ্ৰেম ভক্তিত নিজৈ বিগত হৈছে অ বহে অ বিশ্ৰান্ত অ কৃষ্ণৰ আগত পৰি কুন্তি কান্দি লম্ব এইবুলি উচুপি মাতা কুন্দীয়ে কৃষ্ণৰ আগত কান্দি কান্দি স্তুতি কৰিবলৈ লাগি গ'ল আৰু কৃষ্ণৰ চৰণত তেওঁ দীঘল দি পৰি গ'ল হে পৰম ভকত দেখি জগত নিবা অ এহি হক বুলি হাকি কৰিলাই আছা মাতা কুন্দীৰ প্ৰেম ভক্তি দেখি কৃষ্ণৰ ৰাতুল চৰণত তেওঁ সমৰ্পণ ভাৱ দেখি কুন্তীয়ে নিজৰ কুন্তীৰ সিদ্ধান্তকে গ্ৰহণ কৰি কৃষ্ণই দ্বাৰকালৈ বুলি চাবলৈ ওলোৱা তেওঁ সিদ্ধান্তক তেওঁ ত্যাগ কৰি দিলে বোলে যে তুমি যেতিয়া মোক ৰাখিব বিচাৰিছা মই তোমাক ত্যাগ কৰি আৰু এতিয়া দ্বাৰকালৈ যাব নোৱাৰোঁ হে মোৰ পেহী তোমাৰ ইচ্ছাই পূৰ্ণ হ'ব যিহেতু জগতৰ শ্ৰীহৰি কৃষ্ণৰ পৰম পবিত্ৰ নাম হ'ল তেওঁ ভকতৰ অন্তৰৰ সকলোবিলাক কামনাই পূৰ্ণ কৰে
যদিহে তেওঁ চৰণত একান্ত চিত্তে শৰণ। যি কৃষ্ণক দুৰ্যোধন দুঃশাসনে ৰছীৰে সৈতে বান্ধি ৰাখিব বিচাৰিছিলে, বান্ধিব নোৱাৰিলে, ৰাখিব নোৱাৰিলে, সেই কৃষ্ণক মাতা কুন্তীয়ে তেওঁ চৰণত স্তুতি কৰি কৰি তেওঁক ৰাখি কিনি দিলে। ইয়াই হ'ল কৃষ্ণ ভক্তিৰ মহিমা, ভাগৱতৰ প্ৰথম স্কন্ধত মাতা কুন্তীয়ে কৃষ্ণক কৰা স্তুতিৰ যোগেদি আমাক দেখুৱাইছে। এ নাযায় বুদাৰকা বুলি পালত ৰিলা হৰি, অ দুনাই গৃহ পহিলা তিৰয়াগ কৰি। কুন্তীৰ ইচ্ছাক কাক কৰি মই আৰু দ্বাৰকালৈ নাযাওঁ, য'ত তেওঁ অস্ত্ৰ মুহূৰ্তি আছে, য'ত তেওঁ পুত্ৰ ভাত্যা সকলো আছে, সমস্তখিনি ত্যাগ কৰি মাতা কুন্তীক আগ কৰি তেওঁ কুন্তীৰ গৃহত থাকি গ'ল। এ দুনাই যাই বে শান্ত স্ত্ৰী হব কপ বুধি, ও কাতৰ কৰিয়া ৰাজা ৰাখিলা নিৰুধি। পুনৰবাৰ যেতিয়া স্ত্ৰী হব অৰ্থাৎ দ্ৰৌপদী কুন্তী সুভদ্ৰা আদি তেওঁ যাওঁ বুলি যেতিয়া বিদায় ল'লে, সেইবাৰ কিন্তু মহাৰাজ যুধিষ্ঠিৰে শ্ৰীহৰি কৃষ্ণক তেওঁ সপ্ৰেম ভক্তিৰ বলত পুনৰ আকৌ ৰাখিবলৈ সক্ষম হ'ল। এই সাত আঠ দুই অধ্যায়ৰ গৈল অভীষ্ম মুখ উৎসৱক হিবে সোতে লৈল হৰি ৰাম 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 ৰাম। ভাগৱতৰ প্ৰথম স্কন্ধত জগতৰ ঈশ্বৰক মাতা কুন্তীয়ে ইমান ভক্তিভাৱেৰে ইমান সপ্ৰেম উপাসনাৰে সৈতে কৃষ্ণক স্তুতি কৰিছে যে নিজৰ ৰাজ্য দ্বাৰকালে কৃষ্ণ যাবলৈ ওলাওঁতে মাতা কুন্তীৰ স্তুতিত সন্তুষ্ট হৈ যাৰ দ্বাৰকালে তেওঁ নেযাওঁ বুলি কুন্তীৰ গৃহতেই থাকি গ'ল। এইজন ভকতবৎসল কৃপাময় হৰিক আমি যদি ভজনা কৰোঁ, আমাৰ হৃদয়ৰ ঈশ্বৰজন তেওঁ শ্ৰৱণ কীৰ্তন ভক্তিৰ যোগেদি সন্তুষ্ট হৈ তেওঁ আমাক তেওঁৰ চৰণৰ আশীৰ্বাদ দান কৰিব। ভাগৱতৰ প্ৰথম স্কন্ধৰ এই কুন্তীৰ স্তৱই আমাক সেই কথাকেই যেন কৰিব বিচাৰিছে। সেই কৃপালোভন সমস্ত আয় সমস্ত আমি আপোনাক সবাৰে চৰণত সেৱা জনাই আজিলৈ আমাৰ ভাগৱতৰ পাঠ আৰু ব্যাখ্যা আমি ইমানতেই সামৰিছোঁ। পৰৱৰ্তী আমি ব্যাখ্যা আৰু পাঠ আগবঢ়াম ভীষ্মৰ মুখ্য উৎসৱ আৰু যুধিষ্ঠিৰৰ ৰাজ্য লাভ কৃষ্ণ অপৰাণ বিনাশন মোক ৰক্ষা কৰি।